আপোনালোকক সেৱা জনাইছোঁ আৰু মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আজি মই খুতুৰা শাকৰ এটা সুন্দৰ ৰেচিপি বনাব লৈছোঁ। তাৰ বাবে চাওক খুতুৰা শাক অলপমান ধুনীয়াকৈ ধুই পখালি লৈছোঁ। এটা অতি সুন্দৰ ৰেচিপি, সেই সুন্দৰ ৰেচিপিটোকে মই বনাব ওলাইছোঁ। কেনেকৈ বনাওঁ আপোনালোকে চাই যাব। এতিয়া চাওক, এতিয়া শাকখিনি মই সুন্দৰকৈ কাটি কুটি ল'লোঁ। তাত দিবৰ কাৰণে শাকখিনি চাওক কি সুন্দৰকৈ কাটি লৈছোঁ। তাত দিবৰ কাৰণে মোক পিঁয়াজ লাগিব। পিঁয়াজ অলপ লৈছোঁ, আদা অলপ লৈছোঁ, নহৰু কেইফুলামান আৰু কেঁচা জলকীয়া কেইটামান লৈছোঁ আৰু ধনিয়া এজোপা লৈছোঁ। এতিয়া এইখিনি কেনেকৈ বনাওঁ, ইয়াত বিশেষকৈ লাগিব বটন। বটন মানে পিঠাগুড়ি, চাউলৰ গুড়ি আৰু পানী মিহলাই পেলাই এইটো বনাই লৈছোঁ পেষ্টটো। এইটো বটন বুলি কয়, আমি বটন বুলি কওঁ। আপোনালোকে কি বুলি কয় জনাব। এইটো কম্পালচৰি লাগিবই। গতিকে মই এইটো পিঠাগুড়িটো, চাউলৰ গুড়িটো পানী দি ঘুটি লৈছোঁ। চাওক, বেছি ডাঠ কৰিও ল'ব নালাগে। বেছি সৰহ হ'লে বৰ ডাঠ হয়, তেতিয়া বস্তুটোৰ সোৱাদটো কমি যায়। সেইটো কাৰণে এটা হিচাপত 2 চামুচ বা 3 চামুচ দি ল'ব লাগে। এতিয়া মই এইখিনি খুন্দনাটো ল'লোঁ, তাতে পিঁয়াজ দিলোঁ, তাৰপিছতে ধৰক জলকীয়া, তাৰপিছতে আদা, নহৰু, এই গোটেইখিনি ইয়াতে মই দি এতিয়া সুন্দৰকৈ টুকুৰিয়াই ল'ম। মই মিক্সিৰ বাতিত এটা কাৰণে দিয়া নাই, মিক্সিৰ বাতিত দিলে একেবাৰে মিহি হৈ যায়। গতিকে ধৰক মোক মানে দখৰা দখৰি হৈ থাকিলে বেছি ভাল লাগিব। গতিকে মই ইয়াতে টুকুৰিয়াই পেলাই অকণমান থেতেলিয়াই ল'ম। কেৱল যিটো থেতেলিয়াই লৈ বুলি কওঁ আমি, সেইটো থেতেলিয়াই ল'ম। চাওক, আপোনালোক যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লগতে ভিডিঅ'টো যদি ভাল পায় লাইক এটাও কৰি দিব আৰু আপোনালোকৰ বন্ধু বান্ধৱৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, নহয় জানো। আৰু মই লং ভিডিঅ'বিলাক প্ৰতি দেওবাৰ, সোমবাৰ, চাওক, দেওবাৰ, সোমবাৰ আৰু বুধবাৰ আৰু শুক্ৰবাৰে দিওঁ। গতিকে লং ভিডিঅ'বিলাক আপোনালোকে চাব আৰু শ্বৰ্ট ভিডিঅ'বিলাক প্ৰতিদিনাই দিওঁ। প্ৰতিদিনাই মই 2টাকেই দিওঁ। গতিকে আপোনালোকে চাব। এইটো যে টেষ্টি কিটচেনত দেখা পাব। এতিয়া মই গেছটো জ্বলালোঁ আৰু কেৰাহীটোত অলপমান মাষ্টাৰ্ড অইল দি পেলাই কেৰাহীটো পাতি দিছোঁ। আপোনালোকে মাষ্টাৰ্ড অইল বা মিঠাতেলৰ পৰিৱৰ্তে যিকোনো তেলেই দিব পাৰে। তেলখিনি গৰম হোৱাৰ লগে লগে মই চাওক ৰঙা আৰু বগা সৰিয়হ মিক্স কৰি মই থৈছোঁ, সেয়াকৈ এচামুচ পেলাই দিছোঁ। এইটো ফুটি গ'লে শাকত এনেও যদি সৰিয়হ দি আপুনি সম্ভাৰ দিয়ে বা তেল মাৰে তেতিয়া এনেও খাবলৈ সোৱাদ হয়। গতিকে মই দিলোঁ, দি পেলাই এতিয়া এই পেষ্টটো বনাই লোৱা পেষ্টটো ইয়াতে দিছোঁ। দি পেলাই এতিয়া মই এইখিনিও সুন্দৰকৈ ৰঙচুৱাকৈ ভাজি ল'ম। শাক বনালে আমি সাধাৰণতে অকণমান গুৰুত্ব কম দিওঁ। শাক এনেকৈ কৰি পেলাই আমি গুৰুত্ব কমাই দিওঁ। যদি আন বস্তু বনোৱাৰ দৰে শাকো বনাই, নিমখ দিছোঁ চাওক, তেতিয়া শাকো খাবলৈ বৰ সুন্দৰ হয়। হালধি দিলোঁ, অকণমান চিলি পাউডাৰ দি দিলোঁ। দি পেলাই এতিয়া এইখিনি মই লৰাই বগৰাই একদম সিজি নোযোৱালৈকে এনেকৈ ভাজি ল'ম। শাক ঢালি দিয়াৰ পিছত আৰু বেছি সময় চাওক ঢালি দিম। এতিয়া শাক ঢালি দিয়াৰ সময়ত অলপ লৰাই বগৰাই থাকিলে বেছি সময় নালাগে, নহয় জানো। শাক পটককৈ লেলিপি যায়। চাওক, এটা অতি সুন্দৰ ৰেচিপি। খুতুৰা শাকটো খাবলৈ এনেও ভাল আৰু কিমান ভিটামিন শাকতটো জানেই আৰু জানো, সকলোৱে জানে। চাওক, লেলিপিবলৈ দিছোঁ, লৰাই দিছোঁ। দি পেলাই এনেকেই মই শাককেইডাল ভালকৈ নিসিজালৈকে মই এনেকৈ ভাজি থাকিম, লৰাই বগৰাই ভাজিম। অকণমান গৈ আছে আৰু অকণমান সময় লাগিব। বস্তু সিজোতেতো অলপ সময় লাগেই, নহয় জানো। গতিকে ইয়াতো অলপ সময় লাগিব। এনেকৈ গেছটো অলপ মিডিয়াম ফ্লেমত দি ৰাখিছোঁ মই। হাই ফ্লেমত দিলে পটককৈ ৰঙা পৰি যাব। সেইটো কাৰণে মিডিয়াম ফ্লেমত ৰাখিছোঁ। আৰু এতিয়া চাওক, ইতিমধ্যে সেইখিনি সিজা প্ৰায় হৈছেই। এতিয়া মই ইয়াতে বটনখিনি যে বনাই থৈছিলোঁ, সেই বটনখিনি ঢালি দিম। মানে চাউলৰ গুড়া আৰু পানী। আচলতে যদি চাউলৰ গুড়া নাথাকে, কৰ্ণফ্ল'ৰ নাইবা
হেৰিও দিব পাৰে, চুজি তুজিও দিব পাৰে, কিন্তু চাউলৰ গুড়াটো দিলে অতীতৰ পৰা আমাৰ ককা আইতাহঁতেও চাউলৰ গুড়াটোও দিছিলে, গতিকে সেই বস্তুটোকেই মই দিছোঁ, তেতিয়া খাবলৈও সোৱাদ বেছি হয়। এতিয়া মই পানী অকণমান দিব লাগিব, গতিকে পানী অকণমান আনিবলৈ গৈছোঁ ৰ'ব। এয়া চাওক, পানী অলপ লৈ আহিলোঁ, এই পানীখিনি মই গোটেইখিনি ঢালি দিম, কাৰণ অতি ডাঠ হ'লে বস্তুটো ভাল নালাগিব। অকণমান পানী দি পেলাই থুপথুপীয়া হ'ব লাগিব, যাতে ইয়াৰে ভাত খাওক, ৰুটি খাওক, সকলো সুন্দৰকৈ খাব পাৰি। এয়া চাওক, ইতিমধ্যে এয়া হৈছে। সেইকাৰণে বটনটো বনাওঁতে চাউলৰ গুড়াটো বৰ বেছি দিব নালাগে, খুব বেছি সৰু চামুচৰ 3 চামুচমান দিব পাৰে, আৰু যদি পৰিমাণ বেছি হয় শাকৰ তেতিয়া অলপ বেছিকৈ দিব। এয়া চাওক, থুপথুপীয়া হৈছে, একদম লঠৰিৰ নিচিনা, দেখাতে একদম ধুনীয়া হৈ গৈ আছে। ধুনীয়াকৈ হৈ গৈছে, খাবলৈ বৰ সোৱাদযুক্ত হয়। আমি আগতে সৰুতে যেতিয়া খাইছিলোঁ তেতিয়াও ভাল পাইছিলোঁ, এতিয়াতো কথাই নাই বাৰু। তেতিয়া সাধাৰণতেতো শাক নাখাই ল'ৰা ছোৱালী, কিন্তু এইটো বনালে আমি একদম আইতাহঁতক মানে খুব ভাল পাওঁ। এতিয়া ইয়াতে এয়া হৈছে যিহেতু, ইয়াতে ধনিয়াৰ পাতকেইটা লাহে লাহে ছিঙি পেলাই মই দি দিম, এইটো অপশ্যনেল হয়। ধনিয়াৰ পৰিৱৰ্তে আপোনালোকে যদি ধনিয়া নাথাকে এয়া চাওক, কচুৰি মেথি দিব পাৰে, খাওকহে আৰু। এয়া চাওক কিমান ধুনীয়া, খাওকহে খাওক আৰু সুন্দৰকৈ। এয়া গেছটো অফ কৰি দিলোঁ। এতিয়া এইখিনি মই কাটি ৰাখিম, চাওকচোন, দেখাতে কিমান ধুনীয়া হৈছে, কাটোতে থুপথুপীয়া, একদম থুলথুলীয়া, আৰু একদম ভাতৰ যিহৰ লগতে খাকে পিচলি যায় নহয়, খাবলৈ বৰ ধুনীয়া লাগে। সেইকাৰণে এয়া চাওক। আৰু আপোনালোকে এই চব্জিটোৰ নামনো কি দিয়ে আপোনালোকে কমেণ্টছত জনাবচোন। এয়া চাওক কি সুন্দৰকৈ হৈছে, এইপিনে ভাপো উৰি আছে, এইপিনে দেখাটো কিমান ধুনীয়া হৈছে, থুলথুলীয়া একেবাৰে। দেখিছেনে কিমান ধুনীয়া, বৰ ধুনীয়া। মই কিন্তু এচামুচ এতিয়া খামেই আৰু দেই। এয়া চাওক, মানে ৰ'বই পৰা নাই মই। এইয়া চাওক, বৰ টেষ্টি, মজা মজা, একদম মজা লাগিছে। এয়া চাওক, খুব ধুনীয়া লাগিছে। গতিকে এইটো আপোনালোকে সুন্দৰকৈ বনাই খাব। আৰু এটা নতুন ৰেচিপি মই লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।